karbianglong মনোৰম প্ৰকৃতিৰ সৌন্দৰ্যৰে ভৰপূৰ এই কাৰ্বিআংলঙৰ নিচেই কাষত ফেচবুকত দিম ফটোবিলাক দিম মই ভিডিঅ' আপলোড কৰিব পৰা নাই আৰু এই কাৰ্বিআংলঙৰে আমাৰ বন্ধুবৰ ফণিকান্ত ভূঞাৰ ওচৰত সাব চেণ্টাৰ ভেলৌঘাটৰ ওচৰত আছে এটা গ্ৰেট waterfall যিটোৰ নেকি তুলনা আমেৰিকাত কি আছে প্ৰাকৃতিক সম্পদেৰে ভৰপূৰ কাৰ্বিআংলং ইয়াতে যদি চিনেমা শ্বুটিং কৰিলে মস্তি হ'লে ন মানে ৰেকৰ্ড কৰি থাকিলে শেষ নহয় জুম কৰি একদম হয় তাৰখিনি ৰেকৰ্ড কৰা কি মস্তি লাগিছে শ্ল' মোশ্যনত চাবা পিছত কেমেৰা স্ক্ৰীনটো এবাৰ মুচি ল'বা